এবাৰ মন্ত্রী যুগেন মহনৰ নামত প্ৰবঞ্চনা মন্ত্রী যুগেন মহনৰ নামত কোটি কোটি টকাৰ লুণ্ঠন ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে এটা প্ৰবঞ্চক কোকৰাজৰ পৰা গ্ৰেপ্তাৰ হৈছে মন্ত্রীৰ নামত কোটি টকা লুণ্ঠন কৰা বিকানন্দ টাইড নামৰ এটা প্ৰবঞ্চক ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰি বিকানন্দক গটাই দিছে দিছপুৰ আৰক্ষী আনকি ছ'চিয়েল মিডিয়াত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙকো ভাবুকি দিছিল প্ৰবঞ্চক বিকানন্দই গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই আৰক্ষী অপৰাধ অনুসন্ধান শাখাই কোকৰাজৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিকানন্দ টাইডক আমি পুনৰবাৰ জনাব বিচাৰিছো এটা ব্ৰেকিং নিউজ এবাৰ মন্ত্রী যুগেন মহনৰ নামত প্ৰবঞ্চনা মন্ত্রী যুগেন মহনৰ নামত কোটি কোটি টকাৰ লুণ্ঠন ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে এটা প্ৰবঞ্চক কোকৰাজৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মন্ত্রীৰ নামত কোটি টকা লুণ্ঠন কৰা বিকানন্দ টাইড নামৰ প্ৰবঞ্চকটোক আমি দেখুৱাইছো ভিডিঅ'ছ আপোনালোকক ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চক বিকানন্দক আৰু ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে দিছপুৰ আৰক্ষীক গটাই দিছে প্ৰবঞ্চকটোক আনকি ছ'চিয়েল মিডিয়াত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙকো ভাবুকি দিছিল প্ৰবঞ্চক বিকানন্দই গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই আৰক্ষী অপৰাধ অনুসন্ধান শাখাই কোকৰাঝাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিকানন্দ টাইডক ভাবুকি দিছিলে নেকি জি পি সিঙক বিবেকানন্দ টাইড নামৰ এজন ফ্ৰড এজন তেখেতে সন্মানীয় মন্ত্ৰী এজনৰ চহী জালিয়াতি কৰি বিভিন্ন চৰকাৰী অফিচত গৈ চক্ৰান্ত কৰি টকা পইচাৰ কাৰণে চক্ৰান্ত কৰিছিলে তেনেকুৱা এখন এজাহাৰ আছিলে আপোনাৰ দিছপুৰ থানাত সেই দিছপুৰ থানাত পৰা থকা এজাহাৰখনৰ ভিত্তিত তেখেতক যোৱাকালি এৰেষ্ট কৰা হয় আৰু আজি তেখেতক কোৰ্টলৈ প্ৰডিউচ কৰা হয় আৰু তেখেতক 2 তাৰিখলৈকে আমি মানে পুলিচ হেফাজতত আনিছোঁ যোগেন মোহন ছাৰৰ তেখেতৰ এগেইনষ্টত 2টা কেছ ৰেজিষ্টাৰ হৈছে এটা হৈছে এটা এজন ল'ৰাৰ পৰা চাকৰি দিম বুলি পইচা লৈছিলে 3,30,000 টকা ইয়াৰ উপৰিও তেখেতে বিভিন্ন ল'ৰাৰ পৰা টকা পইচা লৈছে চাকৰি দিম বুলি তেনেকুৱাটো কেছ ৰেজিষ্টাৰ আৰু এটা কেছ ৰেজিষ্টাৰ হৈছে দিছপুৰ থানাত যিটো কেছ নম্বৰ হৈছে 1263/2023 সেইজনো লখিমপুৰৰ ল'ৰা এজনেই দিছিলে গতিকে তেখেতক এৰেষ্ট কৰাৰ পাছত আমাৰ এতিয়া কেছবিলাক সমাধান হ'ব তেখেতৰ অৰিজিনেল ঘৰ হৈছে লখিমপুৰ ঘোনাসুটিত আৰু তেখেত বৰ্তমান স্থায়ীভাৱে বসবাস কৰে বশিষ্ঠ থানাৰ এলেকাৰ অন্তৰ্গত নালাপাৰাত এতিয়া আমি তেখেতক প্ৰথম গ্ৰেপ্তাৰ কৰিছোঁ ইয়াৰ পাছত তদন্তত ওলাব কোন তেওঁলোকত জড়িত হৈ আছে তেওঁ আপোনাৰ সন্মানীয় মন্ত্ৰীৰ পেডত চহী জালিয়াতো কৰি বিভিন্ন চৰকাৰী কাৰ্যালয়ত সেই কাগজখন দিয়ে দি কিনে তেওঁ নিজৰ মুনাফা আদায়ৰ কাৰণে চেষ্টা কৰে সেই তেনেকুৱা ধৰণৰ এজাহাৰ এখনেই দিছিলে সেই এজাহাৰখনৰ ভিত্তিতে কেছ ৰেজিষ্টাৰ হৈছিলে 2023 চনত সেই কেছটোৰ ওপৰত ভিত্তি কৰিয়েই তদন্ত চলি আছিল আৰু যোৱাকালি তেখেতক কৰায়ত্ব কৰা হয়